যুবতী মহিলাৰ বাবে কিমান সুৰক্ষিত ৰেপিডো নিশা অন্ধকাৰৰ খুজুক লৈ ৰেপিডো চালকৰ ভয়ংকৰ কাণ্ড এটা ধৰ্ষণ কাণ্ডই জুকাৰিছে সমগ্র দেশ যি ঘটনাৰ বৰ্ণনা শুনিলে আপোনাৰ গাৰ্ডন শিয়ৰি উঠিব সমগ্র ঘটনা সংঘটিত হৈছে দেশৰ ঐতিহাসিক খ্যাত বাংগালুৰুত নিখার ভাগত বান্ধবী ঘরলৈ যোৱার উদ্দেশ্যে এগৰাকী যুবতীয়ে অনলাইন যোগে বুক কৰিছিল এখন ৰেপিডো আৰু তাৰ পাছতে ৰেপিডো চালকজনে ঘটনাস্থললৈ আহি পিকআপ কৰে যুবতী গৰাকীক কিন্তু নিখার নিজান পথত জাগ্ৰত হৈ উঠিছিল ৰেপিডো চালকজনৰ দানৱৰূপ যুবতী গৰাকীক লৈ গৈছিল অন্য স্থানলৈ আৰু তাৰ পাছতে ৰেপিডো চালকজনে সেই স্থানলৈ মাতি আনিছিল আন এগৰাকী যুৱকক পৰৱৰ্তী পৰ্যায়ত বাংগালুৰু চহৰৰ এটা নিৰ্জন এলেকালৈ নি ধৰ্ষণ কৰে যুৱতীগৰাকীক আৰু এই সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পাছতেই শিহৰিত হৈ উঠিছে দেশৰ প্ৰতিগৰাকী লোক প্ৰশ্ন উত্থাপিত হৈছে নিশাৰ ভাগত কিমান সুৰক্ষিত দেশৰ যুৱতী মহিলা নিউজ ডেস্ক ৰিপৰ্ট টাইম ইট